আজি স্বাধীনতা দিবস দেশখনৰ তথা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ওদালগুৰি জিলাতো স্বাধীনতা দিবস উদযাপন কৰা হয়। উক্ত অনুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ওদালগুৰি জিলা উপায়ুক্ত দিলীপ কুমাৰ দাসে। পতাকা উত্তোলন কৰিলে ঠিকেই, কিন্তু ৰাষ্ট্ৰীয় পতাকাখন উত্তোলন হ'ল উল্টাকৈ। পতাকাখন উত্তোলন হোৱাৰ লগে লগে ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰে, তাৰ পিছতে আন এখন পতাকা উত্তোলন কৰা হয়।